বুটমা খিচিৰি খাই নহয় নহয় ভোজ খায়, কিন্তু কেনেকৈ হল বিষক্রিয়া? গোলাঘাটত খাদ্যত বিষক্রিয়া ঘটি দহগৰাকীকৈ লোক অসুস্থ হৈ পৰিছে। শালিকিহাটৰ বকটিয়াল গাঁৱত ধীৰেণ শইকীয়াৰ ঘৰত পতা আদ্য শ্ৰাদ্ধ খাই শিশু মহিলাসহ দহগৰাকী লোক হঠাৎ অসুস্থ হৈ পৰিল। আদ্য শ্ৰাদ্ধত জলপান খোৱাৰ পিছতে অসুস্থ হৈ পৰে লোকসকল। মোৰ দেউতাৰ সকাম আছিলে, সকামৰ ৰাতি যিটো জলপান কিছুমান থাকিলে জলপান, তাৰে কেইজনমানে ৰাতিপুৱা খাই 10-12 জন মানে অলপমান অসুস্থ হ'ল, বাকী একো গণ্ডগোল তেনেকুৱা হোৱা নাই। জলপান খোৱা লোকসকলে অত্যাধিক বমি আৰু শৌচ হয় প্ৰথমে, তাৰপিছতে দুৰ্বল হৈ পৰে সকলো। লগে লগে আটাইকেইজনকে শিশুসহ ভৰ্তি কৰোৱা হয় গোলাঘাট অসামৰিক চিকিৎসালয়ত। আদ্য শ্ৰাদ্ধ পতা ধীৰেণ শইকীয়াও অসুস্থ হৈ পৰিছে, কিন্তু কি কাৰণত কেনেকৈ বিষক্ৰিয়া ঘটিবলৈ পালে এতিয়াও জানিব পৰা নাই যদিও বৰ্তমান অসুস্থ লোকসকলৰ অৱস্থা সুস্থিৰ বুলি জানিব পৰা গৈছে। গোলাঘাটৰ পৰা ইউনুছ আলীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।